গীতটো লিখিছে সঞ্জীৱ বৰা। আচলতে ৰাজীৱ দা গীত যিকেইটা সুধিছিলে তেখেতে কৈছিল মোক ৰাজীৱ দা গীতবোৰ খুব ভাল পাওঁ, তেখেতৰ নিচিনা গীত এটা মোক দিব। কেইবাদিনৰ পিছত এটা ৰিপ্লাই আহিল আৰু এটা গান আহিল। গানটো আপোনালোকে নিশ্চয় শুনিছে, বৰহা অঙঠা ফুল। তেখেতে লিখিছে ইমান ধুনীয়াকৈ আৰু ককাইদেউ প্ৰযোজনা কৰিছিলে আৰু ভাস্কৰ দা আছে তেখেতে সংগীত কৰিছে। আচলতে আমি তেখেতক গিৰিয়াৰৰ সুৰেৰে জীয়াই ৰাখিব বিচাৰিছোঁ। গানটো মই অলপ বজাই দিবলৈ অনুৰোধ কৰিলোঁ। হেৰ অসমীয়া দেখিছনে, সৌৱা টুপচিঙা গাঁৱত উমি উমি জ্বলি থকা কেঁচা জুইকুৰা। সেয়া এজোপা ৰঙা আঙঠাৰ গছ আছিল, জাতিটোৰ বাবে কণ্ঠ হৈ জাগিছিল, জাতিটোৰ বাবে শব্দ হৈ পৰিছিল। সেয়েহে গীতিকাৰ সঞ্জীৱ বৰাই লিখিছে, রাজি ফদিয়াই বুকুখন থেকেছি গ'ল, যাওঁ বুলি যায়নে এনেকৈ আইনি থৰুৱা হ'ল। টুপচিঙা গাঁৱৰে ৰাজি ফদিয়াই বুকুখন থেকেছি গ'ল, যাওঁ বুলি যায়নে এনেকৈ আইনি থৰুৱা হ'ল। বজ্ৰ শব্দৰে মেদিনী কপালি উদ্ধ কণ্ঠৰে জগালি তৰুণ, মুগ্ধ চেতনাৰে জাতিটো জগালি নিজৰে কাহিনী লিখিলি কৰোঁ, নিজৰে কাহিনী লিখিলি কৰোঁ। চিঞৰি চিঞৰি চেতনা বিলালি শতৰো শতবাৰ হুংকাৰ দিলি, মঞ্চ কপালি সকলো সপিলি গণ মঞ্চ সমাধি ললি, গণ মঞ্চ সমাধি ললি।